ছাত্র আন্দোলনৰ বাবে অবশেষত সলনি হল চৰকাৰৰ ব্যয় সংকোচন নীতি। প্ৰথমবাৰৰ বাবে ৰাজ্যত দ্বিভাষিক হল বিনামূলীয়া পাঠ্যপুথি। দ্বিভাষিক বিনামূলীয়া পাঠ্যপুথিৰ নামত অতিৰিক্ত ব্যয় 28 কোটি। আগন্তুক শিক্ষাবৰ্ষৰ পৰা দ্বিভাষিক হ'ব ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে যুগুত কৰা গণিত আৰু বিজ্ঞান বিষয়ৰ বিনামূলীয়া পাঠ্যপুথি। ব্যয় সংকোচন নীতিৰ বাবে চলিত শিক্ষাবৰ্ষত কেৱল ইংৰাজী ভাষাত প্ৰস্তুত কৰিছিল ষষ্ঠ শ্ৰেণীৰ গণিত বিজ্ঞানৰ পাঠ্যপুথি। ইয়াকে কেন্দ্ৰ কৰি নিখিল বড়ো ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা, সৰু অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠন প্ৰতিবাদমুখৰ হৈ উঠিছিল। ইমানেই নহয়, সদ্য সমাপ্ত গুণোৎসৱত ইংৰাজী ভাষাত গণিত বিজ্ঞানৰ প্ৰশ্নকাকত প্ৰস্তুত কৰাক লৈ জাঙুৰ খাই উঠে এপছুৰ নেতৃত্ব। এই সকলোবোৰ দিশ চালি জাৰি চাই অৱশেষত ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ গণিত বিজ্ঞানৰ পাঠ্যপুথিসমূহ দ্বিভাষিক হিচাপে প্ৰস্তুতৰ সিদ্ধান্ত কৰে ৰাজ্য চৰকাৰে। সেইমৰ্মে আগন্তুক শিক্ষাবৰ্ষৰ পৰা দ্বিভাষিক হ'ব গণিত বিজ্ঞানৰ পাঠ্যপুথি। এই বছৰৰ পৰা আমি ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ বিজ্ঞান আৰু গণিতৰ পাঠ্যপুথিখন আমি দ্বিভাষিক কৰিছোঁ। অৰ্থাৎ একেখন কিতাপৰে এটা পৃষ্ঠাত ইংৰাজী ভাষাত টেক্সটখিনি থাকিব আৰু এটা পৃষ্ঠাত মাতৃভাষা বা অসমীয়া বা বেংগলী যিটো হয় সেই মাতৃভাষাত থাকিব। বিনামূলীয়া পাঠ্যপুথি বিতৰণ অনুষ্ঠানত অংশ লৈ গণিত বিজ্ঞানৰ এই দ্বিভাষিক পাঠ্যপুথিসমূহ ৰাজ্যৰ 8টা মাধ্যমৰ বাবে সুকীয়া সুকীয়াকৈ প্ৰস্তুত কৰা বুলি উল্লেখ কৰে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে। এই 8টা মাধ্যম হ'ল অসমীয়া, ইংৰাজী, বেংগলী, বড়ো, মাৰ, গাৰো, এই 8টা মাতৃভাষাত আমি পাঠ্যপুথিসমূহ প্ৰকাশ কৰি পেলাই প্ৰেৰণ কৰোঁ। কাজেই এতিয়াৰে পৰা মাধ্যম বাছনিৰ সুযোগ লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে, এই দাবী শিক্ষামন্ত্ৰীৰ। ছাত্ৰজনে সিদ্ধান্ত ল'ব তেওঁ কিহত পঢ়িব, আমি কোনেও তাত ছুটলিপি নিদিওঁ। মাতৃভাষা মাধ্যমৰ শিক্ষক তাতে আমি ইংৰাজীৰ অপশ্যনটো দিছোঁ, এতিয়া ছাত্ৰজনৰ ওপৰত এৰি দিয়ক তেওঁ কি ভাষাত পঢ়িব। ইফালে ৰাজ্যৰ 54 লাখ ছাত্ৰ ছাত্ৰীৰ বাবে 175 কোটি টকা ব্যয় সাপেক্ষে 8টা মাধ্যমত যুগুত কৰা হৈছে মুঠ 3 কোটি 14 লাখখন বিনামূলীয়া পাঠ্যপুথি। অসম চৰকাৰে কেন্দ্ৰীয় পুঁজিৰ কেন্দ্ৰীয় আঁচনিৰ অধীনত ক্লাছ 1ৰ পৰা 8লৈকে আৰু ৰাজ্য চৰকাৰে নিজা পুঁজিৰে 9ম শ্ৰেণীৰ পৰা 12ম শ্ৰেণীলৈকে আমি পাঠ্যপুথিসমূহ যোগান ধৰোঁ। সৰ্বমুঠ 3 কোটি 14 লাখ পাঠ্যপুথি আমি বিতৰণ আৰম্ভ কৰিছোঁ। ইয়াৰ ছাত্ৰীৰ সংখ্যা, যিসকল ছাত্ৰ ছাত্ৰীয়ে এই কিতাপসমূহ লাভ কৰিব সেই ছাত্ৰ ছাত্ৰীৰ সংখ্যা প্ৰায় 54 লাখ আৰু ইয়াত আমাৰ ব্যয় হয় প্ৰায় 175 কোটি টকা। অৱশ্যে ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ গণিত বিজ্ঞানৰ পাঠ্যপুথিসমূহ দ্বিভাষিক হিচাপে প্ৰস্তুতৰ নামত ৰাজ্য চৰকাৰৰ অতিৰিক্ত ব্যয় হৈছে 28 কোটি টকা। এই দ্বিভাষিক কিতাপ আমি প্ৰস্তুত কৰাৰ কাৰণে তাৰ প্ৰকাশনৰ ব্যয় আমাৰ যথেষ্ট বাঢ়িছে। অতিৰিক্ত আমাৰ যি ব্যয় হৈছে এই ব্যয়ৰ পৰিমাণ হৈছে 28 কোটি টকা। চন্দ্ৰপুৰৰ পৰা কন্দৰ্প কুমাৰ কলিতাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট কাকলি কাকতিৰ সৈতে মস্তিক হুছেইনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।